ডিব্ৰুগড় সদৰ থানাত প্ৰবঞ্চিত লোকৰ ভিৰ। ৰঞ্জিত কাকতিৰ বিৰুদ্ধে গোচৰ দিবলৈ আহিল একাংশ। ট্ৰেডিং এফেক্সৰ নামত লুণ্ঠন কৰিছিল কোটি কোটি টকা। বৃহস্পতিবাৰে পুৱাই মহাপ্ৰবঞ্চক ৰঞ্জিত কাকতিৰ বিৰুদ্ধে গোচৰ তৰিবলৈ ওলাই আহিল পুনৰ একাংশ লোক। ৰঞ্জিত কাকতিৰ প্ৰথম শুনানিৰ দিনাই উজনি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা সমবেত হয় বিনিয়োগকাৰী। ইতিমধ্যে ৰঞ্জিত কাকতিৰ বিৰুদ্ধে গোচৰ দিছিল উজনি অসমৰ বহু বিনিয়োগকাৰীয়ে। ট্ৰেডিং এফেক্সৰ জৰিয়তে 12,000 কোটি টকা আত্মসাত কৰাৰ অভিযোগ মহাপ্ৰবঞ্চক ৰঞ্জিত কাকতিৰ বিৰুদ্ধে। গোচৰৰ পিছতে 4 ছেপ্টেম্বৰত ৰঞ্জিত কাকতিক গ্ৰেপ্তাৰ কৰিছিল ডিব্ৰুগড় আৰক্ষীয়ে। কিন্তু বিশাল চুমি সন্দৰ্ভত আৰক্ষীয়ে যেনেদৰে পদক্ষেপ গ্ৰহণ কৰিছে, ৰঞ্জিত কাকতিৰ ক্ষেত্ৰত শিথিল হোৱা পৰিলক্ষিত হৈছে বুলি অভিযোগ উত্থাপিত কৰিছে একাংশই। এই ৰঞ্জিত কাকতিৰ পৰা আদি কৰি যিজন 7 ফাউণ্ডাৰ মেম্বাৰ অসমত লৈ আহিছিলে ট্ৰেডিং এফেক্স ব্যৱসায়টো, এইকেইজনক অতি সোনকালে তদন্তৰ আওতালৈ আনি গোটেই বিষয়বস্তুটোৰ ওপৰত এটা ন্যায় প্ৰদান কৰিব লাগে। ট্ৰেডিং এফেক্সৰ প্ৰবঞ্চনাৰ গোচৰত জড়িত আন পলাতক অভিযুক্ত আজিলৈকে ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব নোৱাৰাত ক্ষোভ উজাৰিছে বিনিয়োগকাৰীসকলে। বিশাল ফুকনক ধৰিব পাৰিছে, চুমি বৰাক যদি তদন্তৰ আওতালৈ আনিব পাৰিছে, চুমি বৰাক যদি খেদি খেদি ধৰিব পাৰিছে, তেন্তে এই যিকেইজন ৰঞ্জিত কাকতিৰ বাহিৰত যিকেইজন মুক্ত আকাশৰ তলত বৰ্তমান বিচৰণ কৰি আছে, এইকেইজনক কেলে ধৰিব পৰা নাই? অসম চৰকাৰৰ সন্মানীয় মুখ্যমন্ত্ৰীয়ে এই দুষ্কৃতিকাৰীসকলক তদন্ত আওতালৈ আনি আমাৰ সেই ভুক্তভোগী অসমৰ জনগণক যাতে ন্যায় দিয়া কিবা এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে। উল্লেখ্য যে 18 মাহত 3 গুণ ধন উভতাই দিয়াৰ প্ৰতিশ্ৰুতি দিছিল ৰঞ্জিত কাকতিয়ে। ফৰেক্স ট্ৰেডিঙত বিনিয়োগ কৰাৰ ডুব দি লোভীয়া লোকক জালত পেলাইছিল ৰঞ্জিত কাকতিয়ে। ইমানেই নহয়, ট্ৰেডিং এফেক্স যোগে একাংশ বিনিয়োগকাৰীয়ে লাভ কৰিছিল বিলাসী বাহনো। তেওঁলোক হ'ল বিশ্বজিৎ কোঁৱৰ অডি, প্ৰদীপ কলিতা অডি, চিংকু বসুমতাৰী অডি, কিষাণ পি ডি ভূমিজ অডি, প্ৰফুল্ল বৰা অডি, বিনীতা বৰা স্কৰ্পিঅ', বেবী সমুৱা I-20, শৈলেন বৰুৱা I-20, ইভা গগৈ I-20, সীমান্ত বৰুৱা SUV 700। এতিয়া অপেক্ষা মাথো আদালতৰ ৰায়লৈ। কি হ'ব ৰঞ্জিত কাকতিৰ শাস্তি? ট্ৰেডিং এফেক্সত বিনিয়োগ কৰা ধন উভতাই পাবনে ভুক্তভোগীসকলে? ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ সহযোগত ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।